নমস্কাৰ বন্ধু বান্ধৱীসকল কি খবৰ আশা কৰিছোঁ আপোনালোক সকলো ভালে কুশলে আছে মই দীপিকা আপোনালোক সকলোকে মোৰ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ এই ভিডিঅ'টো পৰহি দিনা অৰ্থাৎ মঙ্গলবাৰৰ দিনা ভিডিঅ' আছিলে কিন্তু মই সময় সুবিধা নোপোৱাৰ কাৰণে ভিডিঅ'টো আপলোড দিব পৰা নাছিলোঁ আৰু আপোনালোক যিসকলে মোৰ ভিডিঅ' মানে ৰেগুলাৰ চাই থাকে তেওঁলোকে জানেই আমাৰ ইয়াতে নেটৱৰ্কৰ বহুতেই প্ৰব্লেম আৰু যিহেতু মোৰ বেমাৰো হৈ আছে গতিকে মই মানে এলাহ এলাহ কৰি পেলাই আজি ভিডিঅ'টো আপলোড দি দিলোঁ আমি এতিয়া আহিছোঁ এয়া গৰখীয়া থানলৈ এয়া আমাৰ পথাৰৰ মাজত আছে আমাৰ একেবাৰে ওচৰতে হয় আৰু আমি খোজকাঢ়ি কাঢ়ি আহি পেলাই এয়া গৰখীয়া থান পাই গ'লোহি দেখিছেনে কিমান ভক্তৰ সমাগম ঘটিছে আৰু বহুত মানে ভিতৰত বহুত ভিৰ আপোনালোকে ভিডিঅ'টো চাই যাওকচোন বহুতে এই ভিডিঅ'টো আপলোড কৰিছে গৰখীয়া থানৰ এইফালে আহি আমি মেইন গেটখন পাই গ'লোহি আৰু মেইন গেটত ধুনীয়াকৈ লিখা হৈছে ৰূপালী জয়ন্তী উৎসৱ উদযাপন দেখিছে প্ৰতি বছৰে এনেকৈ গৰখীয়া থানত তিনিদিনীয়া কাৰ্যসূচী পালন কৰে আৰু আৰু এইফালে তেল বন্তি ল'বলৈ কাৰণে আমাৰ বৰহঁত সোমালে মই আকৌ ঘৰৰ পৰা লৈ আহিছোঁ আৰু এয়া আমাৰ বৰহঁতে এতিয়া তেল বন্তি কিনি ল'লে ইয়াতে ব্যৱস্থা কৰিছে প্ৰতিবছৰে আহিব নোৱাৰিলেও বহুত কিবাৰে আহিছোঁ কিন্তু এনেকৈ এইবাৰ নিচিনা ভক্তৰ সমাগম কেতিয়াও দেখা নাছিলোঁ এইবাৰ বহুত ভক্তৰ ভিৰ আৰু লগতে দোকান বজাৰো বহুতখিনি হৈছে আপোনালোকক দেখুৱাম বাৰু প্ৰথমে নামত বহি লওঁ বহুত ধুনীয়াকৈ নাম গাই আছে আজি হৈছে মাইকী মানুহৰ নাম বহুত দূৰৰ দূৰৰ পৰা আহে ইয়াতে নাম দিবলৈ কাৰণে এতিয়া বহুত ধুনীয়াকৈ নাম দি আছে গতিকে নাম অকণমান শুনি লওঁ আৰু আপোনালোককো অকণমান শুনাম ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব দেই আৰু ইয়াতে কি কি ব্যৱস্থা কৰা হৈছে তাকো আপোনালোকক দেখুৱাম এইফালে চাওকচোন কিমান ভক্তৰ সমাগম আপোনালোকক অকণমান দেখুৱাই দিছোঁ আৰু যিসকলে মোৰ ভিডিঅ'টো চাই আছে তেওঁলোকে লাইক এটা কৰি দিব নাপাহৰিব আৰু মোৰ যদি ফেচবুকত চাই আছে তেতিয়াহ'লে পেজটো ফ'ল' কৰি দিব আৰু যদি ইউটিউবত চাই আছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি পেলাই অল বটনত টিপি দিব এইফালে এতিয়া নামৰ পৰা উঠি আহিলোঁ উঠি আহি পেলাই খিঁচি খাম বুলি আহিলোঁ কিন্তু সিঁচি খোৱা ঠাইত চাওকচোন কিমান ভক্তৰ ভিৰ গতিকে গোঁসাই পোলে পানী পুৰি খায় তাক পানী পুৰি খুৱাই লওঁ তাৰপাছত খিঁচি খাবলৈ আহিম এইফালে আমি দোকান বজাৰৰ পৰা গুচি আহিলোঁ দোকানত বহুতেই বস্তুৰ দাম আৰু এতিয়া এয়া ৰখি আছোঁ প্ৰসাদ ল'বলৈ কাৰণে লাইনত ৰখিব লগা হৈছে দেখিছোঁ নহয় কিমান দীঘলীয়া লাইন আৰু প্ৰসাদ ল'লোঁ এতিয়া ঘৰলৈ বুলি যাওঁগৈ যদি ভিডিঅ'টো চাই ভাল পালে লাইক এটা কৰিব নাপাহৰিব আজিলৈ আহোঁ তাতে বাই বাই